ৰাজ্যসভাত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হলেহে অসমীয়া জাতি ৰক্ষা পৰিব। এই বিস্ফোৰক মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ সপক্ষে যুক্তি প্ৰদৰ্শন কৰি এই মন্তব্য ৰঞ্জিত দাসৰ। নুমলীগড় সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে প্ৰচাৰ সভাত ভাগ লৈ এই মন্তব্য কৰিলে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। যে কেন্দ্র সরকার আহে নাহে পিছন আহিব খুবই ভাল, যদি কিনা কারণে নাহিব যদি পায় তেতিয়াহলে যাতে কোনো কারণে এই বিষয়টো যদি বেয়া কৰি নাযায়, লোকসভা যদি এটা বিষয় যদি উত্থাপন করা হয় সরকার কোনো সলনি হলে কোনো লোকসভা উত্থাপন করবলগা হয়। রাজ্যসভা হচ্ছে কন্টিনিউয়াস প্রসেস, এবার যেটা রাজ্যসভাত একটা বিল যেটা উত্থাপন করা হয় সেইটো আকৌ কোনো ঘূরি নাযায়গৈ, কিন্তু পাশ করবলে বাধ্য হয়। গতি আমি সেইকাৰণে ৰাজ্যসভাত উত্থাপন কৰিবলৈ আমি কেন্দ্ৰ চৰকাৰক আমি হিচাপ নকৰিছিলোঁ, আৰু যাৰ ফলস্বৰূপে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া, ৰাজনাথ সিং ডাঙৰীয়া আমাৰ অসমীয়া জাতিটোক সুৰক্ষা দিয়াৰ কাৰণে ইতিমধ্যে ইয়াৰ ব্যৱস্থা হাতত লৈছিল।